असम बोर्ड के 10वीं में धीरतराज वास्तव कलिता ने 99.16% अंकों के साथ किया टॉप। बोर्ड ऑफ सेकेंडरी एजुकेशन असम ने आज 10वीं परीक्षा के परिणामों की घोषणा कर दी है। पदमपुखरी हाई स्कूल दरंग जिले के धीरतराज वास्तव कलिता ने इस बार असम की 10वीं परीक्षा में टॉप किया है। उन्होंने 600 में से 595 नंबर हासिल किया है। न्यूज डेस्क रिपोर्ट, असम हेडलाइंस न्यूज। মোৰ এই সফলতাৰ আঁৰত মই মোৰ সদায় শিক্ষাগুৰু মণ্ডলী আৰু মোৰ ঘৰুৱা শিক্ষক মণ্ডলী আৰু পিতৃ মাতৃ আৰু আঞ্চলিক ৰাইজৰ আশীৰ্বাদ বুলি গণ্য কৰিছোঁ। মোৰ বহুত ভাল লাগিছে, মই প্ৰথম স্থান পাম বুলি ভবা নাছিলোঁ, হ'লেও নিজৰ কৰ্তব্য পালন কৰি গৈছিলোঁ। মই ঘণ্টা হিচাপে পঢ়া নাছিলোঁ, মানে কিমান পঢ়িলোঁ তাৰ ওপৰত গুৰুত্ব দিছিলোঁ, কিমান সময় তাৰ ওপৰত গুৰুত্ব দিয়া নাছিলোঁ। ভৱিষ্যতে মই মেডিকেল লাইনত যাব ইচ্ছা আছে। কষ্ট কৰাৰ কেতিয়াও বিফলতা নাহে, কষ্টৰ ফল সদায় মিঠা হয় আৰু ফলাফললৈ মন নকৰি সদায় কৰ্তব্য পালন কৰি যাব লাগে নিজৰ, আৰু ফলাফল নিজৰ হাততেই পোৱা যায়। পিছত মই মোৰ সফলতাৰ ভাবি হিচাপে মই মোৰ পিতৃ মাতৃ, শ্ৰদ্ধাৰ শিক্ষাগুৰু মণ্ডলী আৰু ঘৰুৱা শিক্ষক মণ্ডলী আৰু আঞ্চলিক ৰাইজ তথা হিতাকাংক্ষীৰ আশীৰ্বাদ বুলি গণ্য কৰিছোঁ।